আমি বর্তমান উপস্থিত আছো সেই বিশেষ বিদ্যালয়খন 186 নং মথৌঘাট প্রাথমিক বিদ্যালয় যত শিক্ষকৰ অভাৱত সাউন্ড সিস্টেমৰ জৰিয়তে শিক্ষকৰ যি শিক্ষাদান প্ৰক্ৰিয়া ৰেকৰ্ড কৰা হৈছে আৰু তাক ছাত্ৰছাত্ৰীক শ্ৰেণীকোঠাত শুনোৱা হৈছে পোনে পোনে দৃশ্য দেখাম এই মুহূৰ্তত সেই শিক্ষাদান প্ৰক্ৰিয়া চলি আছে আৰু এইটোৱে সাউণ্ড ছিষ্টেম এই সাউণ্ড ছিষ্টেমত এনেদৰে শিক্ষকৰ পাঠদান প্ৰক্ৰিয়া মোবাইলত ৰেকৰ্ডিং কৰা আছে আৰু সেই ৰেকৰ্ডিং ব্লুটুথত এই যে সাউণ্ড ছিষ্টেমৰ জৰিয়তে এইসকল ছাত্ৰছাত্ৰীক পাঠদান কৰোৱা হৈছে আৰু প্ৰায় আগষ্ট মাহৰ পৰা এই কাৰ্য এনেদৰে শিক্ষাদান কৰিবলগীয়া হৈছে আৰু ইয়াৰ মুঠতে 4 জন শিক্ষক আছে তাৰে 2গৰাকী ইতিমধ্যে ট্ৰান্সফাৰ লৈ ইয়াৰ পৰা গুচি গৈছে আৰু প্ৰায় 150ৰো অধিক ছাত্ৰছাত্ৰী এইখন বিদ্যালয়ত আছে আৰু ইয়াত আমাৰ যিজন প্ৰধান শিক্ষক আছে আমি তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিম যিহেতু ইয়াত আপোনালোকৰ ছাত্ৰছাত্ৰীৰ অভাৱ কেতিয়াৰ পৰা পঢ়া শুনা কৰা আছে আমি আগষ্টৰ পৰা আৰম্ভ কৰিছোঁ এই শিক্ষকৰ অভাৱৰ কাৰণে এইটো কৰিবলগীয়া আছে আমাৰ সৰ্বমুঠ 187 জন ছাত্ৰছাত্ৰী আমি 4জন শিক্ষকে চলাই থাকিবলগীয়া হৈছে আৰু 2জন শিক্ষক হ'লে আমাৰ যথেষ্ট হয় হয় তেওঁলোক আগ্ৰহীও হৈছে এই মাধ্যমটো আগ্ৰহীও হৈছে তেওঁলোক পাৰিছে পঢ়িবলৈ পাৰিছে হয় গম পাইছে তেওঁলোকে কিন্তু এই পদ্ধতিটোৰ কথাটো গম নাপায় আমি চলাবলৈ বাধ্য হৈছোঁ আৰু অসুবিধা হৈছে যথেষ্ট তথাপি আমি চলাবলৈ বাধ্য হৈছোঁ নিশ্চয়কৈ পুনৰ পৰিৱেশ দেখুৱাইছে এইসকল ছাত্ৰছাত্ৰীক এনেদৰে এই যি ছাউণ্ড ছিষ্টেম আছে ছাউণ্ড ছিষ্টেমৰ জৰিয়তে পাঠদান কৰাই থকা হৈছে আৰু প্ৰায় আগষ্ট মাহৰ পৰাই এনেদৰেই তেওঁলোকক শিক্ষাদান কৰিছে কিয়নো ইয়াত শিক্ষকৰ অভাৱ শিক্ষক নিযুক্তি দি আছে চৰকাৰে টেটৰ জৰিয়তে কিন্তু তথাপিও যেন শিক্ষকৰ অভাৱ কমা নাই আৰু এনেদৰে এতিয়া ছাউণ্ড ছিষ্টেমৰ জৰিয়তে শিক্ষাদান কৰিবলগীয়া আছে যিহেতু শিক্ষকৰ অভাৱ তেওঁলোকে এই ব্যতিক্ৰমী পদক্ষেপ লৈছে যাতে শিক্ষাৰ্থীসকল কোনো কাৰণতে শিক্ষাৰ পৰা বঞ্চিত নহয় আৰু ইয়াক কলিয়াবৰ তোমালোকে যে পঢ়ি আছা এনেকে পঢ়িব পাৰিছানে উদ্যতম কৰ্তৃপক্ষক জনাইছে শিক্ষা খণ্ডৰ বিষয়াক জনাইছে কিন্তু এই ছমাহ আগষ্ট মাহৰ পৰা ইমান দিন উকলি গ'ল কিন্তু এতিয়ালৈকে নতুনকৈ শিক্ষক ইয়াত কিন্তু নিযুক্তি দিয়া নাই আৰু এনেদৰে 4জনকৈ শিক্ষকে তেওঁলোকে পাঠদান কৰিবলগীয়া হৈছে আৰু কিন্তু শিক্ষা বিভাগে বা ইয়াৰ যি বিষয়া আছে কলিয়াবৰ শিক্ষাখণ্ড তেওঁলোকে কিন্তু বিষয়টো হয়তো গুৰুত্ব প্ৰদান কৰা নাই যাৰ বাবে এনেদৰে এই ডিজিটেল মাধ্যমেৰে তেওঁলোকক শিক্ষাদান কৰিবলগীয়া যিহেতু 2জনকৈ শিক্ষকে ইয়াৰ পৰা ট্ৰান্সফাৰ লওঁতে সেই শিক্ষকৰ সলনি লগে লগে অন্য শিক্ষকে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিব লাগিছিল কিন্তু তেওঁলোকে দিয়া নাই যিহেতু শিক্ষক 2জন গুচি গ'ল হয় হয় মানে 2জন শিক্ষক তেওঁলোকৰ যোগেদিয়ে বদলি হৈ গ'ল 2জন দিব লাগিছিল আমাৰ আগষ্টতে তেওঁলোক বদলি হৈ গুচি গ'ল জনাবতো আমি প্ৰয়োজনে নপৰে তেওঁলোকে বদলি দি কৰি পঠিয়াইছে নিশ্চয়কৈ জয়ন্ত তেওঁলোকে কৈছে যে শিক্ষা বিষয়া যিসকল আছে তেওঁলোকে তেওঁলোকৰ যি 2গৰাকী শিক্ষক আছে তেওঁলোকে